नमस्कार स्वागतम जनाइछो अपुनि साय आछे द प्राइम टाइम शो आरु ए मुहूर्त गुरुत्वपूर्ण बातरी राज्य जी सरकारी सहयोगी भाषा हेया इतियारे पर हबो बड़ो भाषा केबिनेट बैठक किछु समय पूर्वे समाप्त होइछे केबिनेटत केबाटो गुरुत्वपूर्ण सिद्धान्त लुवा होइछे आरु हे गुरुत्वपूर्ण सिद्धान्त समूह आमि जनाबोले लैछो राज्य सरकारी सहयोगी भाषा हबो इतियारे पर बड़ो भाषा तात अनुमोदन जनाइछे केबिनेटे लगते बिटिआरर जी साइनबोर्ड हेया अहोमिया भाषा हुआटो बाध्यतामूलक करा होइछे घोषणा करिछे मात्र किछु समय पूर्वे केबिनेटर एइ सिद्धान्त সম্পর্কে মন্ত্রী চন্দ্রমোহন পাটোয়ারিয়ে খানাপাৰাত কেবিনেট বৈঠকৰ পাছতে ঘোষণা কৰিলে তেওঁ আৰু লগতে আন কেইবাটাও গুৰুত্বপূৰ্ণ ঘোষণা আছে সেয়া হৈছে গাঁও বুঢ়াৰ দৰমহা 6500 টকাৰ পৰা 9000 টকালৈ বৃদ্ধি কৰাৰ সিদ্ধান্ত লগতে চাহ বাগিচাৰ শিক্ষাৰ্থীলৈ আছে বিনামূলীয়া ব্ৰেকফাষ্ট লাঞ্চ আৰু পোছাক এয়া ডে বোৰ্ডিঙৰ যিখিনি সুবিধা তাত বিনামূলীয়া ব্ৰেকফাষ্ট লাঞ্চ আৰু পোছাক থাকিব ইফালে 428খন যি বাগিচা তাৰ বাগিচাৰ শিক্ষাৰ্থীয়ে এই সকলোখিনি সুবিধা লাভ কৰিব বুলি মাত্ৰ কিছু সময় পূৰ্বে কেবিনেটে সিদ্ধান্ত লৈছে তার লগতে আন এটা গুরুত্বপূর্ণ সিদ্ধান্ত ক্যাবিনেটর যে বড় কসারি স্বায়ত্ত পরিষদত অনুমোদন জনোৱা হৈছে বড় কসারি স্বায়ত্ত পরিষদত অনুমোদন আৰু এডভোকেট জেনারেলর যি মর্যাদা সেয়া এতিয়াৰে পৰা ক্যাবিনেট মর্যাদা তেওঁ পদবী ক্যাবিনেট মর্যাদা প্রদান করা হৈছে ইফালে এপিএসসি বৰাকৰ প্ৰাৰ্থীৰ বাবে অসমীয়া ভাষাটো বাধ্যতামূলক নহব বঙালী বা অসমীয়া বড়ো ভাষা দিব পাৰিব পৰীক্ষা এপিএসসি মহিলাৰ সংখ্যা মহিলাৰ সদস্য সংখ্যা একাধিক হব পাৰে সেই সিদ্ধান্তটো অনুমোদন জনাইছে কেবিনেটে আৰু সকলো উন্নয়ন পৰিষদৰ ন্যূনতম সংখ্যা সেয়া 25 আৰু সৰ্বাধিক 45 জন হব সেয়া এটা সিদ্ধান্ত মাজুলীত স্থাপন হব দুটাকৈ ফরেস্ট অফিস চারিটাকৈ বিট অফিস আর ইফালে আমিনগাঁওত 23 বিঘা ভূমি ন্যাশনাল ফিশারি ডেভেলপমেন্টক আবন্টন দিয়ার এটা ঘোষণা আর এই সম্পর্কে কেতবোৰ গুরুত্বপূর্ণ ঘোষণা করেছে ক্যাবিনেটত কি কি সিদ্ধান্ত হল সেয়া জানালে সংবাদ মাধ্যমৰ আগত মন্ত্রী চন্দ্রমোহন পাটোয়ারিয়ে ক্যাবিনেটত কেইবাটাও গুরুত্বপূর্ণ সিদ্ধান্ত হয়েছে আৰু তাৰে ভিতৰত এটা সিদ্ধান্ত হ'ল যে আসাম হাইড্ৰকাৰ্বন এণ্ড এনাৰ্জি কোম্পানী যিটো আমাৰ ষ্টেট গভৰ্ণমেণ্টৰ PSU আমাৰ হাইড্ৰকাৰ্বন আসাম হাইড্ৰকাৰ্বন এনাৰ্জি কোম্পানী আসাম ষ্টেট গভৰ্ণমেণ্টৰ এটা PSU আসাম চৰকাৰৰ গতিকে এই PSUটোৱে আমাৰ অইল এক্সপ্ল'ৰেশ্যনৰ কাৰণে আমাৰ 10% তেওঁলোকে শ্বেয়াৰ ল'ব ইকুইটি দিব আৰু সেইমতে অইল ইণ্ডিয়াৰ লগত আৰু নামৰূপত এখন অইল ফিল্ডত তেওঁলোকে প্ৰায় 30 কোটি টকা তেওঁলোকক মানে শ্বেয়াৰ ল'ব তেওঁলোকক ইকুইটি দিবলৈ দিয়াৰ কাৰণে 30 কোটি গতিকে সেইটো তেওঁলোকক সেইটো মানে আজি কেবিনেটে অনুমোদন দিছে দ্বিতীয় কথাটো হ'ল যে 30 বিঘা মাটি গভৰ্ণমেণ্ট মাটি আমাৰ ৰিজিয়নেল চেণ্টাৰ ফৰ নেশ্যনেল ফিচাৰী ডেভেলপমেণ্ট বোৰ্ডক 30 বিঘা মাটি আমিনগাঁৱত দিয়া হৈছে তাৰপিছত আৰু এটা অন্যতা আছে যে গাঁওবুঢ়াসকলে ইমান দিন অসমত তেওঁলোকে 6500 টকা পাই আছিল গতিকে আজি কেবিনেটে অনুমোদন দিছে যে গাঁওবুঢ়াসকলে প্ৰতি মাহে মাহে এতিয়া 9000 টকাকৈ লাভ কৰিব APSCৰ পৰীক্ষা হ'ব APSCৰ পৰীক্ষাত আমি অসমীয়া পেপাৰ অসমীয়া ভাষা অসমীয়া প্ৰকাশন আমি মেণ্ডেটৰি কৰি দিছিলোঁ কিন্তু এতিয়া বৰাক ভেলী অকল বৰাক ভেলীৰ কাৰণে এটা ৰিলেক্স কৰি দিয়া হৈছে বৰাক ভেলীৰ ক্ষেত্ৰত কিছুমান বিভিন্ন কমিউনিটি আছে যেনে মণিপুৰী আছে বা অন্যান্য কমিউনিটি আছে গতিকে তেওঁলোকৰ ক্ষেত্ৰত তেওঁলোকে অসমীয়াও ভাল নাজানে ভালকৈ বঙালীও ভালকৈ নাজানে বা বড়োও ভালকৈ নাজানে গতিকে তেওঁলোকৰ ক্ষেত্ৰত এইটো মানে APSCত এই বৰাক ভেলীৰ কেণ্ডিডেটৰ কাৰণে এইটো মানে কম্পালচৰি নহয় সংযুক্ত হৈছোঁ আমাৰ জ্যেষ্ঠ সাংবাদিক ৰাজু বৰুৱাৰ সৈতে ৰাজু কেইবাটাও গুৰুত্বপূৰ্ণ ঘোষণা যে ৰাজ্যত চৰকাৰী সহযোগী ভাষা এতিয়াৰে পৰা হ'ব বড়ো ভাষা তাত কেবিনেটে অনুমোদন জনাইছে গাঁও বুঢ়াৰ দৰমহা 9000 টকালৈ বৃদ্ধি কৰা হৈছে আটাইখিনি জানিবলৈ বিচাৰিছোঁ চাওক BTCক লৈ পেলাই তিনিটা বিশেষ সিদ্ধান্ত ইতিমধ্যে লোৱা হৈছে আৰু তাৰ ভিতৰত যদি কওঁ যে BTC নিৰ্বাচনৰ কথা কালিৰ দিনটো যিহেতু গীতাশ্ৰী সৰ্বদলীয় বৈঠক হৈছিল আৰু তাত শাসক পক্ষক বিৰোধীয়ে কিন্তু কালিৰ দিনটোত কাঠগড়াত থিয় কৰাইছিল যে BTC নিৰ্বাচন একমাত্ৰ কৰোণা মহামাৰীৰ যিটো কথা আছে তাক লৈ পেলাই তেওঁলোকে অচিলা লৈ কি কাৰণত BTCৰ নিৰ্বাচন কৰা নাই কাৰণ ইতিমধ্যে আমি তেনেধৰণৰ বাতৰিও আমি দেখিছোঁ যে BTCৰ পৰা অহা যায়
मंत्री पीयूष हाजरिकाके धरी शासकीय पक्ष तक गई बैठक कर सभा करके कोविड 19 जी प्रोटोकल आए सभी प्रोटोकल मना ना कि तार विपरीते शासक पक्ष एटे कि विटिसि निर्वाचन तो पाती लगे तार एखोज आगुआई दुखोज पिछुए और तेने कल दिन सर्वदलियों बैठक एक कथ आलोचना और आज केबिनेट सिद्धान डिसेम्बर भर विटिसि निर्वाचन अनुषित हम सी कथा इतिम्य मंत्री चंद्रमोहन पाटोवारी अवगत कर तारगते आपुनी इतिम्य कैसे विटिसि जी ष्ठ अनुच्छेद आए ष्ठ अनुच्छेद बाहर जी एरिया आए तक लै पे इतिम्य बड़ो कसारी स्वायत् उन्नयन शासित परिषद गठन कर तारगते विशेषक ए पी एस सिक लै पे दो विशेष सिद्धांत ला ए पी एस सी परीक्षा विशेषक बरकक लै पे बरक जी देखा जाए विभिन्न समय तेने कथा जसिया भाषा इंगराजी भाषा ताते जो परीक्षा तो है तक लो जिस तार बांगाली लोक आए बांगाली लोक जथेष क्षोभित होती प्रशमित करें तीया भाषा तो तक दिया तक बांगाली भाषाओ दिया बड़ो भाषा तो क्योंकि बहि विचारे बरकक परीक्षा तक दी पड़े सीटे विशेष गुरुत्वपूर्ण सिद्धान और तारगते बड़ोलैंड आम इतिम्य विभिन्न अन्य क्षेत्र लोकर एट सदा अभिजुक तो आज बड़ोलैंड कारण विटिसित कारण सैनबोर्डबूर अक इंगराजी बड़ो भाषा है और सीट इतिम्य दूर करबिनेटे एक्टा सिद्धांत लैसे एटारे जिस सैनबोर्ड हम विटिसि एरिया विटिसि सैनबोर्डबूर तक बाध्यतमूलक अर्थात दुफाले किसु कथा मिलाबले चेष्टा करा हुई है जाते बरकतो सही कथा तो मिली थके विटिसिरो जिस असंतुष्टि आसमू दूर है विटिसि बाहर जिस लोक थके जी आपत्ति थके सदा जो अक बड़ो भाषा और इंगराजी भाषा क्यों सैनबोर्ड आपत्ति करूग एर जेन विचरा ना सरकार राजू अपनी उल्लेख कर भाषा व्यवहार तर आन आन विषय सन्दर्भ कि इलेक्शन इलेक्शन सम्पर्क विटिसि निर्वाचन सम्पर्क विटिआर निर्वाचन सम्पर्क और कि सिद्धांत तक क्या आलोचना निकी सक विटिआर निर्वाचन जी प्रसंग आसे कल सर्वदलियों बैठक प्रसंग तो उत्थन और तक विरोधिये विशेषभव कैसे और विशेषकें आम जो चाँव तेहले नवकुमार शरणिया सांसद कोकराझार सांसद नवकुमार शरणिया विभिन्न समय सी कथ कहे विटिसित निर्वाचन अनुषित करे और जदे विटिसित राज्यपाल शासन सोकाले उठा दिया ना तेहले विटिसित कि हिंसात्मक घटना संघटित हो पे गए यह गोटेबूर विषय चाली जारी चाय कल दिन सर्वदलियों बैठक पीछे आज केबिनेट जी बैठक हल सी केबिनेटर बैठक बदत यह सिद्धांत डिसेम्बर भर विटिसि जी निर्वाचन आए सी विटिसि निर्वाचन समाप्त हम और विटिसित सकुए सचाक विचार से विटिसित विशेषक विरोधी पक्ष विटिसित जी विरोधी पक्ष आज विरोधी पक्ष विचार से तक सोकाले निर्वाचन अनुषित हम लगे और हाग्रामा महिलार विरुदे बीपीएफर विरुदे जी अधिष्ठान विरोधी ढौ उठिसे सी ढौर प्रबल सूत गई और विशेषक नवकुमार शरणियार जी दल आए यू पी पी एल आए बीजेपीओ बीजेपी निजों जद शासक पक्ष थके एखोज आगुआई दुखोज पिछुए कि तार मजते बीजेपी जिस प्रार्थिये टिकट प्रत्याशी जिस आज प्रार्थित्व प्रत्याशी इतिम्य तलिका प्रस्तुत और सही तलिका जिस नाम आए बारम्बार एट कथा विचार से और विभिन्न समय फोन कर खबर तो लै आए कल सर्वदलियों बैठक समय तो फोन आज केबिनेटर पीछर फोन आसलते निर्वाचन के अनुषित हम अर्थात सकोरे अनुसंधित मनरे सकोए अपेक्षा कर विटिसि निर्वाचन सोकाले हम लगे और आज केबिनेटर जी सिद्धांत एक प्रकार कब चाह जनगोषी को छुई गए अन्य क्षेत्र छुई गए गांव बुढ़ाक छुई गए विभिन्न क्षेत्र छुई गए और एक प्रकार जीतु निर्वाचन आई आस 2021 निर्वाचन तार पूर्वे केबिनेटर आज जी सिद्धांत सभी सचाक फलप्रसू है तेहले शासकीय पक्ष राजू जीतु आम सन्दर्भ बतरीवेशन करे बार सरकार चाकर जी निजुक्ति लिखित परीक्षा अनुषित कर दायित्व दिया हम विश्वविद्यालय समूह सम्पर्क क्या आलोचना सम्पर्क क्या सिद्धांत निकी आटाइक गुरुत्वपूर्ण और यह समय जीत एस आई निजुक्ति केलेंकारी जी प्रश्न कागत फादिल केलेंकारी बर्तमान राज्यजुरी सकुए विषय ऊपर सकुए जानव विचार से और पी के दत्त इतिम्य ग्रेप्तार से दीपन डेका ग्रेप्तार से अन्य जी केलेंकारी आए केलेंकारी जिस जड़ित ग्रेप्तार कर क्या रौ बराली पुथिखलिहना एवं जालत पड़े बी आए कि तार विपरीते जो चाँव आज एक्ट विशेष सिद्धांत ग्रहण करेबिनेटे
जिसमें विश्वविद्यालय आए विश्वविद्यालय केनेधरणे परीक्षा पतार इतने परीक्षा पाव पड़े तार विपरीते पूर्वते जीत आउटसोर्सक दी विभिन्न एन जी ओ एने परीक्षा अनुषित कर जार बार किसान केलेंकारी संघटित और मुख्यमंत्री सरबानंद सोनोवाले इतना हस्तक्षेप कर समय जी परीक्षा आए पी एन आर डर परीक्षा आए इतना इरीगेशन परीक्षा आए थका एस आई परीक्षाओ जी हम कनिष्टबल निजुक्ति जी परीक्षा हम यह सकोबूर परीक्षा अनुषित धन्यवाद ज्ञापन करिछो राजू बरुआ आरो आपुनी परीक्षा कथा जेतु उल्लेख करिसे एसआई नियुक्ति परीक्षा दिबन डेका पीके दत्त आदि दलाल माफिया बजार लय जे पर्यवेक्षित करिले गुटे परीक्षा व्यवस्था तो तार पिसत राज्य सरकारे हलनी करिबोले जे नागबाढ़ी आहिसे सरकारी चाकरी नियुक्ति प्रक्रिया तो आरो ए हिसाबत सरकारी चाकरी नियुक्तिर जे लिखित परीक्षा हे अनुसित करार दायित्व अर्पण करा हैछे राज्य पाँचखन कय विश्वविद्यालयर हातत ए सिद्धान्त हैछे आरो एतियारे परा सरकारी चाकरी नियुक्ति परीक्षा पातिबो नोवारिबो कोनो बेसरकारी प्रतिष्ठाने अर्थात डिब्रुगढ़ विश्वविद्यालय पातिब परीक्षा बा तेनेक केटामान विभाग बा गुवाहाटी विश्वविद्यालय तेनेक केटामान विभागर परीक्षा पातिब ठीक एक धरणे अहोम विश्वविद्यालय परीक्षा पातिब समाज कल्याण आरो लगते सोइल कन्जर्वेशन तेजपुर विश्वविद्यालय परीक्षा पातिब एक प्रतिबेदन साउक कि विश्वविद्यालय कि धरणे परीक्षा पातिबले सरकारी कि धरणर एटा प्रस्तुति चलिसे जिखिनि एसआई केलेंकारी गुटेखिनि खेलिमेलि पोहर लहिल जे एक बृहत केलेंकारी पोहर लहिल तार पिसत हाहलनि करिबले जेन बाध्य होइसे सरकार मुख्यमंत्री सरबानंद सोनोवाले ललে চূড়ান্ত সিদ্ধান্ত सरकारी चाकुरीर নিযুক্তি পরীক্ষা পাতিব নোৱাৰিব বেসরকারি প্রতিষ্ঠানে বেসরকারি প্রতিষ্ঠানে সরকারী চাকুরীর নিযুক্তি পরীক্ষা অনুষ্ঠিত করার প্রক্রিয়া বাতিল ইয়ার ফলনি দায়িত্ব দিয়া হয় রাজ্যের পাঁচ বিশ্ববিদ্যালয় মুখ্যমন্ত্রীর নির্দেশ ক্রমে मंगलबारे पांच विश्वविद्यालय उपाचार्य सकलर सहित जनता भवन एक बैठक बहे मुख्य सचिव कुमार संजय कृष्णय आमी एतिया जिबिलाक रिक्रुटमेंट आसे बहुत डिपार्टमेंटर आसे काली मय अहोमर जिखन पांचखन यूनिवर्सिटी वाइस चांसलर लगत कथा पाटिसिलु महोदय मुख्यमंत्री डांगरिया डायरेक्शन मते और तार पिसत मय रेजिस्टर और कंट्रोलर एग्जामिनेशन मातिसिलु डिपार्टमेंटर लगत बहि कथा पाटा हल एतिया जिमानखिनि रिक्रुटमेंट आसे आमार अहोमर डिपार्टमेंट वाइज इनक्लूडिंग पुलिस ए सकलो बिलाक यूनिवर्सिटी बिलाक अथॉरिटी करा जनता भवनत आयोजित बैठकत सरकारी चाकरीर नियुक्ति परीक्षा अनुष्ठित करिबोलै पांच विश्वविद्यालय दफ्तर वितरण करा हय आमार हातत परा तथ्यमते डिब्रुगढ़ विश्वविद्यालय पातिब होमगार्ड कारागार पंचायत और ग्रामोन्नयन और श्रम विभाग नियुक्ति परीक्षा गुवाहाटी विश्वविद्यालय पातिब उद्योग और वाणिज्य दक्षता विकास परिवहन आबकारी वन और परिवेश विभाग नियुक्ति प्रक्रिया অসম বিশ্ববিদ্যালয়ে পাতিব পাৰিব সমাজ কল্যাণ আৰু সয়েল কনজারভেশনৰ নিযুক্তি প্ৰক্ৰিয়া আৰু তেজপুৰ বিশ্ববিদ্যালয়ে পাতিব পাৰিব জলসিঞ্চন বিভাগৰ নিযুক্তি প্ৰক্ৰিয়া এই সন্দৰ্ভত দুই দিনতে দিশপুৰে জাৰি কৰিব এক অধিসূচনা কিন্তু প্ৰশ্ন হয় পাঁচ বিশ্ববিদ্যালয়ে নিয়াৰিকৈ অনুষ্ঠিত কৰিব পাৰিবনে নিযুক্তিৰ পৰীক্ষা বিজু কুমাৰ ডেকাৰ ৰিপৰ্ট নিউজ 18 অসম নর্থ ইস্ট পরবর্তী প্রসঙ্গলে আগবাড়িছো এখন হাসপাতাল এখন কোভিড চিকিৎসালয় তাত মৃতদেহর কাখত অবস্থান করিবলৈ বাধ্য হৈছে রুগিয়ে কানখার নাই কিন্তু স্বাস্থ্য বিভাগর তাত নার্সক খবর দিয়া হৈছে তাত যিহকল স্বাস্থ্য কর্মী আছে তেওঁলোকক খবর দিয়া হৈছে কিন্তু তেওঁলোকর ঘন্টার পিছত ঘন্টা পার হৈ যোৱাৰ পিছতো তেওঁলোকে কোনো কানখার নিদিলে এয়া আমি কবলৈ লৈছো গোলাঘাট সহি কুখল কৰ অসামৰিক চিকিৎসালয়ৰ কথা চিকিৎসালয়খনৰ অস্বাস্থ্যকৰ পৰিৱেশ দেখিলে আপোনাৰো চকুতৰ হ'ব আপোনাৰো চকু কপালত উঠিব এখন হৈছে অসামৰিক চিকিৎসালয় গোলাঘাটৰ শহীদ কুশল কোঁৱৰ অসামৰিক চিকিৎসালয় তাৰ যি অধীনৰ যি কোভিড হাস্পাতাল যি কোভিড চিকিৎসালয়খন আছে তাত এই ঘটনা ঘটিলে তাত সহাৱস্থান কৰিবলগীয়া হ'ল ৰোগীসকলে এটা মৃতদেহৰ সৈতে এগৰাকী ব্যক্তিয়ে তেওঁ হঠাৎ বাথৰুমলৈ গৈছিল আৰু তাৰপিছত তেওঁ ঢলি পৰিল তেওঁ ব্যক্তিগৰাকীয়ে মৃত্যুক আঁকোৱালি ল'বলগীয়া হ'ল কিন্তু সেই ব্যক্তিগৰাকীয়ে মৃত্যুক আঁকোৱালি লোৱাৰ পিছত এই সন্দৰ্ভত খবৰ দিয়া হ'ল নার্স আহিল ঠিকে নার্সে কলে যে ব্যক্তিগৰাকীৰ মৃত্যু ঘটিছে কিন্তু তাৰপিছতহে মৃতদেহটো লৈ যোৱাৰ বাবে হয়তো বহু ঘণ্টাৰ প্ৰয়োজন হ'ল তাত যিসকল আন সেইখিনি ঠাইতে যিসকল
আন রোগী আছিল তেওঁলোকৰো এটা যথেষ্ট তেওঁলোকো যথেষ্ট অস্বস্তিত পৰিছিল এই ধৰণৰ এটা পৰিবেশৰ মাজত থাকিবলৈ আৰু এতিয়া আমি আপোনালোকক দেখুৱাইছো সেই হাস্পতালখনৰ সেই কদৰ্যময় পৰিবেশ তাত বাথৰুমৰ অৱস্থা নাই তাত রোগীয়ে তাত মকৰজাল সাফ কৰিবলগীয়া হৈছে সাফা কৰিবলগীয়া হৈছে সাফ চিকুণ পৰিবেশ একেবাৰে নাই আৰু তাত আমি দৃশ্য দেখুৱাইছো তাত ডাষ্টবিনৰ জি পৰিবেশ হেয়া মুঠৰ পৰ কবলৈ গলে অতি পুতিগন্ধময় পৰিবেশ বিভিন্নখন কোভিড চিকিৎসালয় পৰা চিকিৎসক বা চিকিৎসা কৰ্মীসকলে পিপিই কিট পৰিধান কৰি কোভিড ৰোগীসকলৰ মনোবল বা তেওঁলোকক উৎসাহ দিয়া বা মনোবল বৃদ্ধি কৰাৰ বাবে আমি বিভিন্নটা পদক্ষেপ লোৱা আমি দেখিছো কিন্তু তাতে যে যি অস্বাস্থ্যকৰ পৰিবেশ সেই সন্দৰ্ভত কোনে ল'ব ব্যৱস্থা এয়া যি ঊৰ্ধ্বতন বিভাগৰ যি ঊৰ্ধ্বতন বিষয়াসকল আছে তেওঁলোকৰ চকুত নপৰে নেকি এনেবোৰ দৃশ্য এয়া কদৰ্যময় এয়া এটা ৱাশ্ব মেচিন আৰু তাত কি ধৰণৰ এটা কদৰ্যময় ৰূপ আৰু তাত আচলতে ৰোগীয়ে কোনো ধৰণে থাকিব নোৱাৰে মৃতদেহটোৰ কথা আমি যি উল্লেখ কৰিছিলোঁ তাত যিসকল ৰোগী আছিল সেই ৰোগীসকলে কি কৈছে সেয়া প্ৰথমে শুনাবলৈ লৈছোঁ আপোনালোকক ডেড বডি দিছোঁ তাতে বিছনাখন ঠিক কৰি পেলাই আমাৰ দৰ্জন খোৱাৰ মতে থৈ পেলাই গুচি গ'ল এতিয়া চাওকচোন আমি কেনেকৈ মুখাৰ যদি অহা যোৱা কৰি বাৰু খাদ্য আনি আমি খাওঁ পৰিৱেশটো আপোনালোকে নিজেই ভাবি চাওক আমি বহুত কষ্ট পাইছোঁ ইয়াত লেট্ৰিন বাথৰুমৰ অৱস্থা নাই মাস্ক দুখনকৈ নিপিন্ধিলে আমি লেট্ৰিনলৈ যাব নোৱাৰোঁ এতিয়া আৰু ৰাতি শুব নোৱাৰোঁ লেট্ৰিনৰ প্ৰস্ৰাৱৰ গোন্ধত ইমান অশান্তি পাইছোঁ নহয় আপোনালোকে কিবা এটা যাতে ব্যৱস্থা কৰে তাৰে আশা কৰিছোঁ যিখিনি সুবিধা পাব লাগিছিলে সেই সুবিধাৰ পৰা আমি বঞ্চিত হৈ থাকিবলগীয়া হৈছে ৰুমৰ দৰ্জাৰ মুখতে ডেড বডি এটা পৰি আছে কিন্তু এই পৰ্যন্ত ডেড বডি কোনো নিবলৈ ব্যৱস্থা কৰে নাই আৰু চাবলৈ ডক্টৰ বা নাৰ্ছ কোনো নাহে তেওঁলোকৰ ভাষ্য শুনিলে অৰ্থাৎ এই অৱস্থাত কোভিড চিকিৎসালয়সমূহত বিভিন্নজন ৰোগীয়ে এই ধৰণৰ অৱস্থাৰ সৈতে তেওঁলোকে যুঁজ দিবলগীয়া হৈছে তাত বাথৰুম বুলি ক'বলৈ কোনো ধৰণৰ ব্যৱস্থা নাই আৰু এইসমূহৰ প্ৰতি চকু দিব কোনে সেয়াহে এটা ডাঙৰ প্ৰশ্ন হৈ ৰৈছে তেওঁলোক বাধ্য তেওঁলোক যিহেতু কোভিড ৰোগী কোভিড আক্ৰান্ত হৈছে তেওঁলোক আছুতীয়াকৈ তেওঁলোকক সেই চিকিৎসালয়খনত ৰখা হৈছে তেওঁলোক বাধ্য তাত থাকিবলৈ কিন্তু চকু দিবনে ঊৰ্ধ্বতন বিষয়ে যে এনেকুৱা খেলিমেলিবোৰ হৈ আছে এনে একাংশ কোভিড চিকিৎসালয়ত সেয়াহে হৈছে এটা ডাঙৰ প্ৰশ্ন সময় হৈছে এটা চমু বাণিজ্যিক বিৰতিৰ পিছতে থাকিব পিকে ডক্টৰ সবিশেষ কটকটীয়া নিৰাপত্তা বেষ্টনীৰ মাজেৰে গুৱাহাটীলৈ লৈ অনা হ'ল ধনকুবেৰ পি কে দত্তক আদালতে ছদিনৰ জিম্মাত দিয়াৰ পিছত এতিয়া আৰক্ষী চি আই ডিয়ে চলাইছে মাৰাথন জেৰা জেৰাত আৰু কাৰ কি ধৰণে নাম লৈছে পি কে দত্তৰ প্ৰথমে প্ৰতিবেদন আগবঢ়াইছে আৰু তাৰপিছত পি কে দত্তৰ সকলো সবিশেষ থাকিব আইডিৰ মুখ্য কাৰ্যালয়ত বন্দী পি কে দত্ত কটকটীয়া নিৰাপত্তা বেষ্টনীৰ মাজত চলিছে জেৰা পাঁচ শীৰ্ষ আৰক্ষী বিষয়াৰ সন্মুখত পি কে এটাৰ পাছত আনটো প্ৰশ্ন আৰক্ষী চি আই ডিৰ কোন প্ৰাৰ্থীৰ পৰা লৈছিল কিমান ধন প্ৰশ্নকাকত ফাদিলৰ আঁৰত গুণ জড়িত আছে নেকি শীৰ্ষ আৰক্ষী কিংবা ৰাজনৈতিক নেতা উপৰ্যুপৰি প্ৰশ্নত মুখ খুলিবলৈ বাধ্য হৈছে পি কে পি কেৰ মুখত প্ৰথমটো নাম অতুল নাথ ত্ৰয়োদশ আৰক্ষী বেটেলিয়নৰ জোৱান স্বীকাৰোক্তিৰ পাঁচ মুহূৰ্ততে লখিমপুৰৰ পৰা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰি গুৱাহাটীলৈ লৈ আহিল অতুল নাথক পি কেৰ ভাষ্যৰ পাছতে চিল কৰি দিয়া হ'ল এছ আই লিখিত পৰীক্ষাৰ দায়িত্বত থকা বঙাইগাঁৱৰ অক্ষয় চান টেলিকমিউনিকেশ্যনৰ কাৰ্যালয় পৰীক্ষা বাতিলৰ 17 দিনৰ পিছত আৰক্ষীৰ এই তৎপৰতাৰ মাজতে মঙলবাৰে কাহিলি পুৱা 3:30 চি আই ডিৰ মুখ্য কাৰ্যালয়ত হাজিৰ কৰালে পি কে দত্তক সামান্য জিৰণিৰ পাছত অব্যাহত থাকিল জেৰাৰ প্ৰক্ৰিয়া পুৱা 11 বজাত হঠাৎ পিছ দুৱাৰেৰে পি কে দত্তক লৈ চি আই ডিৰ মুখ্য কাৰ্যালয়ৰ পৰা ওলাই গ'ল বিশাল কনভয় লক্ষ্য মহেন্দ্ৰ মোহন চৌধুৰী হাস্পতাল স্বাস্থ্য পৰীক্ষাৰ পাছত আদালত এই ওলাইছে এই সোমাইছে আৰক্ষীৰ কনভয়
কিন্তু সংবাদ মাধ্যমৰ পৰা সম্পূৰ্ণ গোপনে ৰাখিছে পি কে দত্তক ভাষ্য লোৱাটো দূৰৰে কথা সুযোগ দিয়া নাই দৃশ্যগ্ৰহণৰো আৰক্ষী চি আই ডিৰ ৰহস্যজনক গতিবিধিৰ পাছতো মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ দাবী সাৰি নাযায় কেলেংকাৰীত জড়িত কোনো অপৰাধী সকলোৰে অলক্ষিতে আদালতত হাজিৰ কৰাই আৰক্ষীয়ে সাত দিনৰ জিম্মাত বিচাৰিছিল ধন কুবেৰ পি কে দত্তক কিন্তু ছদিনৰ বাবেহে আদালতে আৰক্ষী চি আই ডিক গতাই দিলে এছ আই নিযুক্তি কেলেংকাৰীৰ মূল খলনায়কক ভাগ্যৰ কি পৰিহাস আৰক্ষীৰ পোচাকত হওঁ সিদিনালৈ দপ্তপাই ফুৰা পি কে দত্ত এতিয়া বন্দী তেওঁৰে একাংশ অনুগতৰ হাতত কিন্তু প্ৰশ্ন হয় পি কে আৰক্ষীৰ জিম্মাত থকা ছদিনত ওলাবনে কেলেংকাৰীৰ আঁৰৰ নিষ্ঠুৰ সত্য নে মঙলবাৰৰ দিনটোৰ দৰেই আৰক্ষী চি আই ডিয়ে সকলোৰে পৰা গাপ দি থব পি কে দত্তৰ ভাষ্য তথা ৰাজ্য কপাই যোৱা এছ আই নিযুক্তি কেলেংকাৰীৰ আঁৰৰ কলা অধ্যায় ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট আৰু শেহতীয়াকৈ আমি জানিব পৰা মতে এম এম চি এইচৰ চিকিৎসকৰ পৰামৰ্শ অনুসৰি জি এম চি এইচলৈ লৈ যোৱা হৈছে পি কে দত্ত কিন্তু প্ৰশ্ন কেইবাটাও হৈছে ইমান গোপনীয়ভাৱে গোপনীয় বুলি নকলেও ইমান সংবাদ মাধ্যমৰ পৰা আঁতৰাই কিয় ধৰণে এই ধৰণে কিয় লৈ যোৱা হৈছে পি কে দত্তক সংবাদ মাধ্যম কাক চাপিবলৈ পৰা নাই পি কে দত্তৰ প্ৰশ্ন কাকত ফাদিল কি ধৰণে হৈছিল সেই মূল উৎসটো কি এনে কেইবাটাও প্ৰশ্ন আছে বা পি কে দত্ত আৰু দীপন ডেকা দুয়োগৰাকীকে একেলগে জেৰা চলোৱা হ'ব নেকি ক'ত ৰখা হ'ব কি ধৰণে সোধা পোছা কৰা হ'ব পি কে দত্তক যিহেতু পি কে দত্ত খলনায়ক মূল খলনায়ক সংযুক্ত হৈছোঁ বলেন ভট্টাচাৰ্যৰ সৈতে আমাৰ সাংবাদিক তেওঁলোকে ইতিমধ্যে পি কে দত্ত সম্পৰ্কে বা দীপন দত্ত সম্পৰ্কে এইকেইটা দিন তেওঁলোকে সম্পূৰ্ণ কাভাৰেজ কৰি আছে বলেন আপোনাৰ ওচৰলৈ আহিছোঁ পি কে দত্ত বৰ্তমান জি এম চি এইচত আছে নে তেওঁক পুনৰবাৰ লৈ যোৱা হৈছে চি আই ডিৰ কাৰ্যালয়লৈ চাওক আদালতৰ পৰামৰ্শ অনুসৰি এই মুহূৰ্তত গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ত পি কে দত্তক ৰখা হৈছে আৰু পি কে দত্ত অৱশ্যে চিকিৎসকৰ সৈতে পৰামৰ্শত এই অৱস্থাত আছে এই মুহূৰ্তত হয়তো কিছু সময় পিছত চিকিৎসকৰ পৰামৰ্শ গ্ৰহণ কৰাৰ পিছতে তেখেতক চি আই ডিলৈকে লৈ যোৱা হ'ব কিয়নো ইতিমধ্যে আৰক্ষীৰ জিম্মাত যিহেতুকে ছদিন লাভ কৰিছে গতিকে তেনে এটি গুৰুত্বপূৰ্ণ এই ছদিন সময়ছোৱাত পি কে দত্তৰ পৰা বহুখিনি তথ্য সংগ্ৰহ কৰিবলৈ আৰক্ষীয়ে চেষ্টা চলাব কাৰণ একে সময়তে চি আই ডিৰ জিম্মাত বা তথা আৰক্ষীৰ জিম্মাত এই মুহূৰ্তত দীপন ডেকা আছে যিহেতুকে গোটেই এছ আই কেলেংকাৰীটো যদি চাবলৈ যোৱা যায় এই দুই অভিযুক্ত মূল মাষ্টাৰ মাইণ্ড ঘটনাৰ বুলি জড়িত বুলি ইতিমধ্যে আৰক্ষীৰ প্ৰকাৰৰ সন্দেহ প্ৰকাশ কৰা হৈছে কাৰণ দুয়োগৰাকীৰ বিৰুদ্ধে যিখিনি অভিযোগ লাভ কৰিছে দুয়োগৰাকীৰ তথ্য যিখিনি সংগ্ৰহ কৰিছে সেইখিনিৰ পৰা এটা কথা স্পষ্ট হৈছে যে দুই এই ঘটনাৰ মাষ্টাৰ মাইণ্ড আচলতে দীপন ডেকা আৰু ঠিক একেদৰে পি কে দত্ত অৱশ্যে এই দুয়োগৰাকীক অনাগত ছদিনৰ বাবে আৰু চি আই ডিয়ে বিশেষভাৱে জেৰা চলাব হয়তো মুখামুখি সন্মুখীনভাৱে জেৰা চলাব যিসমূহ তথ্য হয়তো বহুখিনি তথ্য পোহৰলৈ আহিব কিন্তু গীতাশ্ৰী এই মুহূৰ্তত আটাইতকৈ ডাঙৰ প্ৰশ্ন যে যি সময়ত চি আই ডিক যেতিয়া তথা ক্ৰাইম ব্ৰাঞ্চত দীপন ডেকাক গ্ৰেপ্তাৰ কৰা হৈছিলে সেই সময়ছোৱাতেই দীপন ডেকাই উল্লেখ কৰিছিলে যে তেখেতৰ হাতত লাভ কৰা যিখন প্ৰশ্ন কাকত এতিয়া মূল বিষয়টো আহিছে যিহেতুকে ঘটনাৰ মূল মাষ্টাৰ মাইণ্ড ৰূপে পৰিগণিত দুই অপৰাধীক ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে আৰু দুই অপৰাধী আৰক্ষীৰ জিম্মাত আছে কিন্তু এই মুহূৰ্তত এটা বিষয় এই মুহূৰ্তত আৰক্ষী তথা গৃহ বিভাগে আওতাকৈ ৰখা হৈছে সেই বিষয়টো হৈছে প্ৰশ্ন কাকত কাৰণ দীপন ডেকা আৰু পি কে দত্তৰ হাতত কেনেকৈ পৰিল এই প্ৰশ্ন কাকত কাৰণ ব্যক্তিগত প্ৰতিষ্ঠানৰ পৰীক্ষা অনুষ্ঠিত কৰিবলৈ দিয়া হৈছিলে ব্যক্তিগত প্ৰতিষ্ঠানৰ পৰা আনি এটা নিৰ্দিষ্ট স্থানত ৰখা হৈছিলে য'ৰ পৰা প্ৰতিখন জিলালৈকে সেইসমূহ পেপাৰ প্ৰেৰণ কৰা হৈছিলে কিন্তু তেনে অৱস্থাত আগতীয়াকৈ এই দুগৰাকী ব্যক্তিৰ হাতত কিদৰে প্ৰশ্ন কাকত লাভ কৰিলে সেই আটাইতকৈ ডাঙৰ বিষয় কাৰণ এই মুহূৰ্তত ঘটনা আৰম্ভ হৈছে প্ৰশ্ন কাকত লাভ কৰাৰ পৰা তাৰ প্ৰাৰম্ভিক পিছৰ পৰ্যায় য'ত ধন সংগ্ৰহ হৈছে য'ত পেপাৰ বিতৰণ কৰা হৈছে এই সকলোবোৰ দিশ সামৰি লোৱা হৈছে কিন্তু এই মুহূৰ্তত প্ৰশ্ন কৰাৰ বা সন্দেহ থাকি যোৱাৰ এটা সম্পূৰ্ণ অৱকাশ আছে যে সেই এতিয়ালৈকে যি 14 জনকে এছ আই কেলেংকাৰী সন্দৰ্ভত যি 14 জনক জেৰা চলোৱা হৈছে বা আটক কৰা হৈছে গ্ৰেপ্তাৰ কৰা হৈছে এই নেটৱৰ্ক আৰু হয়তো যথেষ্ট বৃহৎ হ'ব পাৰে হয়তো এই ধৰণৰ নেক্সাছ হয়তো আৰু বহু লোক ইয়াত জড়িত হৈ থাকিব পাৰে সেই কথা এক প্ৰকাৰ সন্দেহ সকলোৰে মনত উপজিছে
সম্ভবত যোগাযোগ বিচ্ছিন্ন হয়েছে বলেনৰ সৈতে। কিন্তু বলেন ভট্টাচাৰ্যই তেওঁ কোৱাৰ ধৰণে আচলতে পি কে দত্ত বা দীপন ডেকাৰ হাতত সেই প্ৰশ্ন কাকত আহিল কেনেকৈ, অৰ্থাৎ কোনে প্ৰশ্ন কাকত আহি তাত যোগান ধৰিছিলহি, হয়তো আৰু লোক গ্ৰেপ্তাৰ হ'ব পাৰে। তদন্ত আৰম্ভ হৈছে, পি কে ডেকাক ইতিমধ্যে ছদিনৰ জিম্মাত লাভ কৰিছে। আজি চি আই ডিৰ জিম্মাত লাভ কৰা দীপন ডেকাৰ দ্বিতীয়টো দিন জেৰা চলোৱা হ'ব, জেৰা কৰা হ'ব। কিন্তু জেৰাৰ অন্তত যদি আন কোনোবাৰ নাম লয়, ইতিমধ্যে পি কে দত্ত এজন জোৱানৰ নাম লৈছে 13 APBNৰ, আৰু তাৰপিছত সেই জোৱানজনক লখিমপুৰৰ পৰা আটক কৰা হৈছে। কিন্তু তাত আৰু লোক জড়িত আছে নেকি, বিভিন্নজনে প্ৰশ্ন কৰাৰ তাত যেন ক'ৰবাত সুযোগ লাভ কৰিছে। বলেন, পুনৰ আপোনাৰ ওচৰলৈ আহিছোঁ, আমি এই বিষয়ে আলোচনা কৰি আছোঁ যে হয়তো এই নেক্সাছ আৰু বৃহৎ হ'ব পাৰে। বলেন, আৰু বহুতো লোক হয়তো জড়িত হৈ থাকিব পাৰে, হয়তো আৰু বহুত ডাঙৰ ডাঙৰ ব্যক্তি, ডাঙৰ ডাঙৰ নাম হয়তো জড়িত হৈ থাকিব পাৰে। চাওক গীতাশ্রী, দুর্নীতির বিরুদ্ধে শূন্য সহনশীল স্থিতি গ্রহণ করা মুখ্যমন্ত্রী সর্বানন্দ সোণোৱাল সরকার এই মুহূর্তে অধিক কঠোর হয়েছে, আর এই গোটাই বিষয়টির ক্ষেত্রে আসলে কোন কোন অপরাধী জড়িত আছে তাক উৎখাত করার কারণে সরকারের তরফের কোয়া হয়েছে। কিন্তু আখরে আখরে সরকারে কোয়া এই ধরনের কথা আসলে যদি তদন্ত চলাই আছে এই সময়ত, তেখেতসকলে আসলে কি ধরনের সুতলপি প্রকৃততে লাভ করেছে এই মুহূর্তে আসলে কোয়া টান। কারণ যদি মই পূর্বে উল্লেখ করলো যে যখন প্রশ্নকাকত হাতত পি কে দত্ত আর দীপন ডেকার হাতত পড়িল, কেনেকৈ পড়িল, কোন প্রতিষ্ঠানত এই প্রশ্নকাকত দিয়া হৈছিলে, কাৰ জৰিয়তে এই প্ৰশ্নকাৰ হাতত পৰিলে, এই দিশটো এই মুহূৰ্তলৈকে তদন্তৰ আওতালৈ অনা নাই। যদি তদন্তলৈ আওতালৈ অনা নহয় তেতিয়াহ'লে প্ৰশ্ন ৰৈ যাব যে এই তাত আৰু এটা বৃহৎ চক্ৰ জড়িত আছে নেকি, যিটো চক্ৰৰ আচলতে নেতৃত্বত এইসকল পি কে দত্ত বা দীপন ডেকাই আচলতে গোটেই নেক্সাছটো চলাই গৈছিলে দীৰ্ঘদিন সময়ছোৱাৰে পৰা। যদি আচলতে সাৰি যায় তেতিয়াহ'লে নিশ্চিতভাৱে এই চক্ৰটোৰ তদন্তৰ আওতাত কেতিয়াও নাহিলে তেখেতসকলৰ বিৰুদ্ধে উচিত ব্যৱস্থা নহ'ব, আৰু যদি নহয় তেতিয়াহ'লে আচলতে প্ৰকৃত যিসকল মেধাই চাকৰিৰ কাৰণে যিসকলে অহৰহ চেষ্টা চলাই গৈ আছে তেখেতসকল প্ৰতিটো আচলতে ইয়াৰ পিছতো যদি দীপন ডেকা বা পি কে দত্ত গ্ৰেপ্তাৰৰ পিছতো প্ৰবঞ্চনা কৰা হ'ব। বলেন, আৰু এটা লক্ষণীয় বিষয় হৈছে যে যি ধৰণে আচলতে পি কে দত্তক লৈ অনা হ'ল, পি কে দত্ত এতিয়া আৰক্ষীৰ জিম্মাত আছে, চি আই ডিৰ জিম্মাত আছে, কিন্তু যি ধৰণে লৈ অনা হ'ল, সংবাদ মাধ্যমক একেবাৰে ওচৰ চাপিবলৈ দিয়া হোৱা নাই, সেই বিষয়টো যথেষ্ট এটা আন এটা দিশ সেয়াও। চাওক, সংবাদ মাধ্যমক সকলো বিষয়ে আওতাত আচলতে বাহিৰত ৰখা হৈছে, বা সংবাদ মাধ্যমক এই বিষয়টোৰ ক্ষেত্ৰত আৰক্ষী প্ৰশাসনৰ তৰফৰ পৰা আৰক্ষীৰ ফালৰ পৰা এই মুহূৰ্তত কোনো ধৰণৰ তেনেকুৱা মন্তব্য আগবঢ়াবলৈ দিয়া হোৱা নাই। মাথোন তদন্তৰ খাতিৰত বুলি তেখেতসকলে উল্লেখ কৰিছে যদিও, বা চেষ্টা চলোৱা হৈছে যে যদি পি কে দত্তই কোনোবা এটা নিৰ্দিষ্ট বিষয় যদি এই মুহূৰ্তত সংবাদ মাধ্যমৰ আগত যদি প্ৰকাশ কৰে তেতিয়াহ'লে হয়তো ঘটনাই ডাঙৰ এটা ৰূপ ল'ব পাৰে। কাৰণ এই মুহূৰ্তত বিভিন্ন ধৰণৰ দল সংগঠনৰ অভিযোগ এটা ৰৈ গৈছে যে শাসক পক্ষই ইয়াত জড়িত থকাৰ সন্দেহ প্ৰকাশ কৰিছে, তাৰ অভিযোগ উত্থাপন কৰিছে। তেনে সময়ছোৱাত যিহেতুকে মূল এই মুহূৰ্তলৈকে তদন্ত চলি আছে, আৰু তদন্ত চলি থকা প্ৰক্ৰিয়াত সন্দেহৰ আওতাত এই মুহূৰ্তত বহু লোকৰ নামো ইতিমধ্যে উচ্চাৰিত হৈছে, তেনে সময়ছোৱাত যদি পি কে দত্ত সংবাদ মাধ্যমৰ সন্মুখত তেনেকুৱা ধৰণৰ ব্যক্তিৰ নাম যদি প্ৰকাশ কৰে তেতিয়াহ'লে হয়তো নিশ্চিতভাৱে এই ঘটনাই এক অন্য ৰূপ ল'ব, আৰু তাৰ আঁৰত যে আচলতে পি কে দত্ত বা দীপন ডেকাই যে শেষ নহয় সেয়া স্পষ্টকৈ প্ৰমাণ হ'ব। এতিয়া মাথোন অপেক্ষা আচলতে দিশপুৰৰ পৰা বা তদন্তকাৰী সংস্থাক আচলতে কি ধৰণৰ আচলতে ভূমিকা দিয়া হৈছে, বা সঁচাকৈ আচলতে এই ঘটনাটোৰ ক্ষেত্ৰত তদন্তকাৰী নিৰপেক্ষ আৰু নিৰ্ভীকভাৱে আচলতে চলাই যাব পাৰিবনে নাই তাক কিন্তু প্ৰশ্ন কিন্তু এই মুহূৰ্তত ৰৈ গৈছে। সকলো হয়তো অপেক্ষা কৰিব লাগিব অনাগত ছদিনলৈকে, কাৰণ এই সময়খিনি ছদিনটো আটাইতকৈ গুৰুত্বপূৰ্ণ সময় হ'ব। কাৰণ ইতিমধ্যে পি কে দীপন ডেকাৰ ভাষ্য যথেষ্টখিনি সংগ্ৰহ কৰা হৈছে, যিখিনি তথ্যৰ ভিত্তিত ইতিমধ্যে মুখামুখিকৈ হয়তো চি আই ডি কাৰ্যালয়ত হয়তো পি কে দত্তকো মুখামুখিকৈ লোৱা হ'ব, আচলতে য'ত দুগৰাকী ব্যক্তিৰ আচলতে যিসমূহ কথা ইতিমধ্যে ভাৰ্গৱ হোটেলৰ বা যি পি কে দত্তৰ হোটেলত লাভ যিসকল কৰ্মচাৰী আছে তেনেকুৱা ধৰণৰ বহু কৰ্মচাৰীৰ পৰাও আচলতে কিবা তথ্য লাভ কৰিছিলে, পি কে দত্তৰ বাসগৃহত লাভ কৰা তথ্যসমূহ, পৰীক্ষাৰ বহি, এডমিট কাৰ্ড, এই সকলোবোৰ তথ্যই ইতিমধ্যে বহু দিশ নতুনত্ব আনিব। হয়তো এই তদন্তকাৰী সংস্থাই যদি অনাগত ছদিনত আচলতে কি ধৰণৰ ক্লু লাভ কৰে, বা তাৰপিছত যদি সঁচা অৰ্থত যদি অভিযান চলাই আকৌ যদি তেনেকুৱা ধৰণৰ নতুন তথ্য লাভ কৰে তেতিয়াহ'লে হয়তো ৰৌ বৰালি আজিৰ তাৰিখত যি কথা উচ্চাৰিত কৰি থকা হৈছে সেয়া হয়তো পৰাটো সম্ভৱ হ'ব। যদি আচলতে তাৰ বিপৰীতে যদি দিশপুৰৰ চুতলিপি অনুসৰি তদন্ত কৰি গোটেই যদি আগবাঢ়ে তেতিয়াহ'লে নিশ্চিত মহানগৰীত এটা ঘটনা ঘটিছে কিছু সময় পূৰ্বে, কৰ্তব্যৰত আৰক্ষীক আক্ৰমণ কৰা হৈছে, সেয়া গণেশগুৰিৰ এই ঘটনা, সবিশেষ থাকিব বিৰতিৰ পিছত।
পুনৰস্বাগতম। মন্ত্ৰী অতুল বৰালৈ আদালতৰ হকা অগপ সভাপতি গৰাকীলৈ, অৰ্থাৎ অতুল বৰালৈ আদালতে কিছু হকা দিছে। অগপৰ সভাপতি অতুল বৰাৰ নিৰ্বাচন অবৈধ নহয় বুলি কৈছে আদালতে। পূৰ্বৰ নিম্ন দেৱানী আদালতৰ ৰায় স্থগিত ৰাখিছে জিলা ন্যায়াধীশৰ আদালতে। নিম্ন দেৱানী আদালতৰ স্থগিতাদেশৰ হুকুম স্থগিত আৰু দোষমুক্ত হ'ল ইয়াৰ সৈতে অগপৰ কাৰ্যনিৰ্বাহক যি বৈঠকখন, এই সন্দৰ্ভত অধিবক্তা বিজন মহাজনে কি কয় প্ৰথমে সেয়া শুনাবলৈ লৈছো। That not to give effect to the resolutions passed in the general body meeting on 27-8-2020 has been stayed. অর্থাৎ নিম্ন দেৱানী আদালতে যি স্থগিতাদেশ জাৰি কৰিছিলে সেই স্থগিতাদেশ আজি তাৰিখত নাই। সেয়েহে অগপৰ নৱনিৰ্বাচিত 27-8-2020 তাৰিখে নৱনিৰ্বাচিত অগপৰ সন্মানীয় সভাপতি অতুল বৰা ডাঙৰীয়া মই এখন গামোচাৰে অৰ্থাৎ সেই যি স্থগিতাদেশ দিছিলে নিম্ন আদালতে সেই স্থগিতাদেশ এতিয়া নাই। আমি সংযুক্ত হৈছোঁ আমাৰ জ্যেষ্ঠ সাংবাদিক বিপুল বৰ্মনৰ সৈতে। বিপুল বৰ্মন, গোটেই বিষয়টো আচলতে যথেষ্ট বিতৰ্কৰ মাজত আছিল যোৱা কিছুদিন ধৰি, আজি সকাহ দিলে আদালতে আদালতৰ এই ৰায়ে অগপ সভাপতি অতুল বৰাক। চাওক, 27 আগষ্ট তাৰিখে অসম গণ পৰিষদৰ এখন সাধাৰণ বৈঠক আছিলে আৰু নিশাৰ ভাগত এটা বাতৰি আহিছিলে আগদিনাখন যে অহা কাইলৈৰ সভাখন স্থগিতাদেশৰ কোনো নিৰ্দেশ আহিব পাৰে। আৰু ঠিক তেনেধৰণে নিৰ্দেশ অহাৰ আগে আগে মানে 11:45 নিৰ্দেশটো আহিছিলে আদালতৰ ফালৰ পৰা যে এই সভাখন স্থগিত ৰাখিব লাগে। কিন্তু তাৰ পূৰ্বেই সভাপতি নিৰ্বাচন আৰু কাৰ্যকৰী সভাপতি নিৰ্বাচন সম্পূৰ্ণ হৈ গৈছিলে। সভাপতি হিচাপে নিৰ্বাচিত হৈছিলে অতুল বৰা আৰু যি কাৰ্যকৰী সভাপতি হিচাপে নিৰ্বাচিত হৈছিলে কেশৱ মহন্ত। কিন্তু পিছত এই যে স্থগিতাদেশ বা কোৰ্ট অফ কণ্টেম্প এই কথাবিলাক লৈ আদালতৰ দ্বাৰস্থ হৈছিলে এই তিনিগৰাকী প্ৰাক্তন অসম গণ পৰিষদ দলৰ যি সাংগঠনিক নেতা আছিল তেওঁলোক জিতেন শৰ্মা, হেমেন লহকৰ আৰু গিৰিণ তালুকদাৰ। তাৰপিছত আজি কেইবাবাৰো শুনানি হোৱাৰ পিছত আজি কামৰূপ ন্যায়াধীশৰ আদালতৰ ফালৰ পৰা আগৰ যিটো নিৰ্দেশ আছিলে যি সেই নিৰ্দেশক স্থগিতাদেশ জাৰি কৰিছে আৰু অহা 9 তাৰিখে 9 নৱেম্বৰৰ দিনা সাময়িকভাৱে স্থগিতাদেশ জাৰি কৰিছে। অহা 9 নৱেম্বৰৰ দিনাখন আকৌ এটা হেয়াৰিং হ'ব। মানে আচলতে অত্যন্ত দুৰ্ভাগ্যজনক যে আজি অসম ৰাজ্যৰ যি প্ৰধান আঞ্চলিক ৰাজনৈতিক দল, যিটো দল এটা সময়ত 1985 চনৰ পৰা এতিয়ালৈকে অসমৰ প্ৰায় 85খনতকৈ অধিক আসনত বিভিন্ন সময়ত নিৰ্বাচন জয়লাভ কৰিছিলে, দুবাৰকৈ চৰকাৰ গঠন কৰিছিলে, বৰ্তমানেও 14গৰাকী বিধায়ক আছে, এই দলটোৱে বিৰোধী দলপতি হিচাপে পাইছিলে, বিৰোধী ভূমিকাটো আছিলে, তেনে এটা এই বৃহৎ আঞ্চলিক ৰাজনৈতিক দল উত্তৰ পূৰ্বাঞ্চলকে প্ৰতিনিধিত্ব কৰিছিলে এটা সময়ত। এটা সময়ত অসম গণ পৰিষদ দলে যি কৈছিলে আমাৰ উত্তৰ পূৰ্বাঞ্চলৰ আটাইবোৰ ৰাজ্যৰ যিসমূহ যি আঞ্চলিক ৰাজনৈতিক দল, মিজো নেশ্যনেল ফ্ৰণ্ট বা নেফিউৰিয়ৰ যি তেওঁলোকৰ NPF আছিলে বা ছিকিম ডেমক্ৰেটিক ফ্ৰণ্টৰ যি প্ৰবণ চামলিং আছিলে, এই সকলোবিলাকে অসম গণ পৰিষদক ডাঙৰ ককায়েক হিচাপে মানিছিলে। আজি সেই দলটোৰ ভিতৰত এনেধৰণৰ এক উৰিয়াউৰি, আজি এই কোনোবাই কেছ দিছে, তাৰপিছত আকৌ দলৰ ফালৰ পৰা কেছ দিছে, কেছত জয়লাভ কৰিছে, কাইলৈ আকৌ কোনোবাই চেলেঞ্জ কৰিব, হাইকোৰ্টত যাব, সুপ্ৰিম কোৰ্টত যাব, এই কেছ বৰ্তমান শেহতীয়া চিটি আইনী মেৰপাছৰ মাজত সোমাই পৰিবলগীয়া হৈছে অসম গণ পৰিষদ। তাৰ লগত আপুনি দলীয় অন্তকণ্ডলৰ কথা কৈছে বা দলীয় কিছু খেলি মেলিৰ কথা কৈছে, অগপৰ বিশেষ কেইটামান চিটৰ আমি যদি কথা কওঁ, বিশেষকৈ শেহতীয়াকৈ চৰ্চা লাভ কৰিছে পাটাচাৰ কুচিৰ আসনখন। পাটাচাৰ কুচিত নতুন ৰাজনৈতিক সমীকৰণ কৰিছে নেকি অসম গণ পৰিষদে? তাত কিয়নো ৰঞ্জিত ডেকাৰ যোগদানে এই প্ৰাৰ্থিত্বক লৈ, পবিন্দ্ৰ ডেকাৰ প্ৰাৰ্থিত্বক লৈ তাত কিবা নতুন অংকৰ আউট লগাব পাৰে নেকি বা নতুন কিবা অংক হ'বগৈ পাৰে নেকি? নাই, স্বাভাৱিক, আজি কোনোবা এজন ৰাজনৈতিক নেতা যদি তেওঁ নিৰ্বাচন খেলিব নোৱাৰে আগন্তুক নিৰ্বাচনত, তেনেকুৱা যদি তেওঁ যদি কয় যে মই অহাবাৰ নিৰ্বাচনত মই প্ৰতিদ্বন্দ্বিতা নকৰোঁ, তেতিয়াহ'লে কথাটো সুকীয়া আছিলে। কিন্তু প্ৰবীণ ডেকাই তেওঁ আগতে 1985 চনত তেওঁ প্ৰাক্তন সেই সময়ৰ মন্ত্ৰীও আছিলে বা এতিয়া আজি অসম গণ পৰিষদ দলৰ তেখেতে বিধায়ক হৈ থকাৰ পিছতো পাটাচাৰকুচিত যে ডক্টৰ ৰঞ্জিত ডেকা, তেখেত যি তাত আনন্দৰাম বৰুৱা একাডেমীৰ
তেখেতে অধ্যক্ষ বা তেওঁ সত্তাধিকারী তেওঁ আজি অসম গণ পরিষদ দলত যোগদান করেছে কিন্তু সেই সভাখনতে আমি প্রবীণ ডেকাক দেখা নাপালো চৈধ্যগৰাকী বিধায়কৰ মাজত যদি এই দলটোর মিল নাই তেতিয়াহলে এই দলটোৰ প্রতি আজি অসমৰ বিভিন্নজন আঞ্চলিকতাবাদী ভোট দিবলৈ বিচাৰি থকা লোকসকলৰ মনত শান্তি পাব জানো এই কথাটো আমাৰ কথা নহয় এই কথাটো যি তৃণমূলৰ কর্মী আছিল তেখেতসকলে তেনেকৈ প্ৰতিক্ৰিয়া কৰিছিলে আমি প্ৰবীণনাথ ডেকাডাঙৰীয়াৰ সৈতে যোগাযোগ কৰিছিলোঁ গীতাশ্ৰী তেখেতে কৈছিলে যে আমি আজি সভাখনলৈ নিমন্ত্ৰিত হোৱা নাই আৰু তেখেতে কৈছে যে মোক টিকট দলে দিয়ক বা নিদিয়ক মোৰ নিজৰ টিকট আছে মই 2021 চনৰ নিৰ্বাচন খেলিম আৰু জয় হ'ম তেখেতে এনেধৰণৰ এক তাৎপৰ্যপূৰ্ণ মন্তব্য আগবঢ়াইছে কিন্তু যিয়ে নহওক জয় পৰাজয় পিছৰ কথা কিন্তু প্ৰবীণনাথ ডেকাই যদি সেই সমষ্টিটোৰ পৰা কোনো নতুন ৰাইজৰ দলৰে হওক বা অসম জাতীয় পৰিষদৰে হওক বা নিৰ্দলীয় প্ৰাৰ্থী হিচাপে খেলক কিন্তু বিজেপি অগপৰ যিটো এটা মিত্ৰজোঁটৰ যি প্ৰাৰ্থীৰ মাজত আৰু এই প্ৰবীণ ডেকাৰ প্ৰাৰ্থিত্বৰ মাজত কিন্তু এটা আউল লাগিব আৰু তাৰ সুবৰ্ণ সুযোগ হয়তো গ্ৰহণ কৰিব পাৰে কংগ্ৰেছে কাৰণ পূৰ্বতে মলয়া ব্ৰহ্মণ কিন্তু পাটাচাকুচি সমষ্টিটোৰ পৰা তেওঁ কংগ্ৰেছৰ প্ৰাৰ্থী হিচাপে জয়লাভ কৰিছিল গীতাশ্ৰী নিশ্চিতভাৱে আপুনি খুব তৎপৰ্যপূৰ্ণ কথা উল্লেখ কৰিছে কিন্তু বিপুল বৰ্মন কেৱল পাটাচাৰকুচি আসনখনে নহয় এই ছিটটোৱে নহয় আন বহুকেইটা এনেকুৱা ছিট আছে যি চৰ্চাত আছে যে এইবাৰ আচলতে তাত বিজেপিয়ে নিজাববীয়াকৈ সমীক্ষা চলাইছে তাত বিজেপিৰ অগপৰ তাত কি ধৰণৰ আছে স্থিতি সেই সম্পৰ্কে বিজেপিও তাত অকণমান সমীক্ষা চলাইছে বিগ ব্ৰাদাৰৰ ভূমিকাত আছে বিজেপি তেনে পৰিপ্ৰেক্ষিতত ক'ৰবাত সেই অসম অগপৰ আসনকেইখনৰ ইফাল সিফাল হ'ব পাৰেগৈ নেকি চাওক গীতাশ্ৰী মই চমুকৈ আপোনাক দুটামান কথা কওঁ যে মই কৈছোঁ যে 1985 চনৰ পৰা 2021 চনলৈকে এতিয়ালৈকে 85খনতকৈ অধিক আসনত বিভিন্ন সময়ত অসম গণ পৰিষদ দলে জয়লাভ কৰিছিলে আৰু বিভিন্ন জাতি জনগোষ্ঠীয় নেতা আছিলে মই যদি উদাহৰণ দিওঁ ডিফু সমষ্টিটোত চামচিং হামচি এটা সময়ত অগপৰ প্ৰাৰ্থী হিচাপে জয়লাভ কৰিছিলে আলগাপুৰ আসনখন বৰাকত তাত ছৈদুলাম চৌধুৰী এ জি পি হাতীৰ চিনত জয়লাভ কৰিছিলে ঠিক তেনেকৈ বড়ো লিডাৰ যদি আছিলে তেতিয়া দুৰ্গাদাস বড়ো বা ৰেখাৰাণী দাস বড়ো বনেন্দ্ৰ মুছাহাৰী ৰাজেন্দ্ৰ মুছাহাৰী তেওঁলোক গোসাইগাঁও গৌৰীপুৰ বৰমা আৰু পানেৰী এইবোৰ বিধানসভা সমষ্টিৰ পৰা জয়লাভ কৰিছিলে যদি মিচিং সম্প্ৰদায়ৰ চাওঁ তেতিয়াহ'লে আমি ঢকুৱাখানাৰ পৰা নৱকুমাৰ দলে জয়লাভ কৰিছিলে কিন্তু আজি সেই দলটোত আজি এনেধৰণে সংকুচিত হৈ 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 আজি এটা সময়ত 62খন আসন লাভ কৰা দলটো আহি 14খনত সীমাবদ্ধ হৈছে এই যে হাই কাজিয়াবোৰ চলি আছে আজি সভাখনতো আমি অতুল বৰা কেশৱ মহন্ত আৰু ফণী ভূষণ তিনিগৰাকী বিধায়ক আৰু সত্যব্ৰত কলিতা চাৰিগৰাকী বিধায়কৰ বাহিৰে বাকী 10গৰাকী বিধায়কক আমি দেখা নাপালোঁ গতিকে এই ধৰণৰ ৰাজ্যৰ এতিয়াও মই কৈছোঁ যে প্ৰধান আঞ্চলিক ৰাজনৈতিক দল যদিও অসম জাতীয় পৰিষদ আৰু ৰাজ্যৰ দল গঠন হৈছে তাৰপিছতো মই প্ৰধান আঞ্চলিক ৰাজনৈতিক দল বুলি কৈছোঁ অগপৰ এই আভ্যন্তৰীণ কিন্তু অন্তকৰণলৈ কিন্তু দলটোক 2021 চনত নিৰ্বাচনত কেনেধৰণৰ পৰ্যায়লৈ লৈ যায় এইটো চাবলগীয়া হ'ব আৰু এই দলটোক অন্তত কিছু অনুমান কৰিব পাৰি বিপুল বৰ্মন ধন্যবাদ জ্ঞাপন কৰিছোঁ আপুনি গোটেই বিষয়টো আজি কি দেখিছিল সভাখনত সেই সম্পৰ্কে জনাইছে সময় হৈছে এটা সমূহ বাণিজ্যিক বিৰতিৰ কিন্তু হয় অগপৰ ভিতৰুৱা খেলিমেলিসমূহে কিন্তু নিশ্চয়কৈ দলটো বা তৃণমূল কৰ্মীসকলৰ মাজত বা দলটোৰ ভিতৰ চৰাক যথেষ্ট অস্বস্তি পেলাব সেয়া এক প্ৰকাৰ নিশ্চিত সময় হৈছে এটা চমু বিৰতিৰ মহানগৰী গুৱাহাটীৰ এটা ঘটনা কৰ্তব্যৰত আৰক্ষীক কৰা হৈছে আক্ৰমণ ভঙাগড় উৰণীয়া সেতুৰ তলত এই ঘটনা ঘটি গৈছে নিয়ম উলংঘাকাৰী বাহনৰ গৰাকীৰ অটপালি আৰু এই ঘটনাই কিন্তু তাত উপস্থিত যিসকল লোক আছিল তেওঁলোকৰ চকু কপালত তুলিলে এ এছ 11G7007 নম্বৰৰ ফৰ্চুনাৰ বাহন এখন আহিছিল আৰু এই বাহনখনতে আহিছিল সেই অটপালি কৰা লোকজন ৰাজগড়ৰ পৰা উলুবাৰী অভিমুখে আহিছিল বাহনখন আৰু সেই ব্যক্তিগৰাকী বাহনখনৰ গৰাকীয়ে মনা নাছিল যান বাহনৰ নিয়ম নিয়ম নমনাৰ বাবে বাহন ৰখাইছিল আৰক্ষীয়ে লগে লগে কৰ্তব্যত থকা আৰক্ষীগৰাকীক আক্ৰমণ কৰিলে সেই ব্যক্তিগৰাকীয়ে কনিষ্টেবলগৰাকীক চৰ সোধাই পলায়ন কৰিছে আৰক্ষীক চৰ সোধালে এগৰাকী ব্যক্তিয়ে আৰু কৰ্তব্যত থকা আৰক্ষী কনিষ্টেবলগৰাকীৰ নাম বীৰেন্দ্ৰ তিৱাৰী বুলি জানিব পৰা গৈছে ইতিমধ্যে বাহনখন জব্দ কৰিবলৈ সক্ষম হৈছে আৰক্ষীয়ে আহি পেলাই গাড়ীখনৰ পৰা নামি চিধা আপোনাক মাৰি দিছে গালত চৰাইছে
পৰৱৰ্তী খবৰ মতা পৰিবহন সন্থা আৰু চৰকাৰৰ মতানৈক্য অব্যাহত আছে যাৰ পৰিপ্ৰেক্ষিতত জনতাই ভুগিছে জমৰ যন্ত্ৰণা ৰাজ্যত চকা বন্ধ অতিক্ৰম কৰিছে আজি তৃতীয়টো দিন আজি তৃতীয়টো দিন পাৰ হ'ল কাইলৈ হ'বগৈ চতুৰ্থ দিন কিন্তু দুয়োটা পক্ষ আকৌ গোচ হৈ আছে চৰকাৰে এফালে কৈছে যে ভাড়া বৃদ্ধি নহয় সেয়া আশ্বস্ত কৰিছে জনসাধাৰণক যে ভাড়া বৃদ্ধি কৰা নহয় কিন্তু নিজৰ দাবীত অটল হৈ আছে মটৰ পৰিবহণ সন্থা আকৌ গোট স্থিতিত মটৰ পৰিবহণ সন্থা বাছ ভাড়া বৃদ্ধি নকৰাৰ ঘোষণা কৰিছে আনহাতে চৰকাৰে কিন্তু ইয়াৰ মাজত দুৰ্ভোগকাৰ হৈছে আপোনাৰ মোৰ দৰে সাধাৰণ লোকৰ যিসকলে হয়তো চিটি বাছখন ব্যৱহাৰ কৰে কাৰ্যালয়লৈ যাবলৈ বা নিজৰ অফিচলৈ বা আন কোনো কামত ওলাই যাবলৈ আৰু তেওঁলোকে হয়তো বহু গুণে বেছি টকা দি চিটি বাছৰ পৰিৱৰ্তে তেওঁলোকে হয়তো আন ব্যক্তিগত বাহনত যাবলগীয়া হৈছে ভাড়া দি বা কোনো টেক্সি ছাৰ্ভিচ তেওঁলোকে ল'বলগীয়া হৈছে মুঠৰ ওপৰত এনেকৈ জনসাধাৰণে জমৰ যন্ত্ৰণা ভুগিছে আজি তৃতীয়টো দিন পাৰ হ'ল সংযুক্ত হৈছে আমাৰ সাংবাদিক হীৰক জ্যোতি মালাকাৰৰ সৈতে হীৰক মটৰ পৰিবহণ সন্থা নিজৰ স্থিতিত অটল চৰকাৰ নিজৰ স্থিতিত আছে এতিয়া মৰণ হৈছে সাধাৰণ জনতাৰ মটৰ পৰিবহণৰ শেহতীয়া স্থিতি কি তেওঁলোকে এই চকা বন্ধ কেতিয়ালৈ অব্যাহত ৰাখিম বুলি ভাবিছে হয় শেহতীয়াভাৱে যি চকা বন্ধ কাৰ্যসূচী আছে সেই চকা বন্ধ কাৰ্যসূচী আজি তৃতীয় দিন আৰু মটৰ পৰিবহণ সন্থাৰ যি চকা বন্ধ কাৰ্যসূচী আছে সেই কাৰ্যসূচী অনিৰ্দিষ্ট কাললৈকে তেওঁলোকে চলি যাব বুলি কৈছে আৰু তেওঁলোকৰ পৰা জানিব পৰা অনুসৰি তেওঁলোকে যিহেতু কৈছে যে তেওঁলোকে কালি বা প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিব আৰু যিহেতু পাণ আদাবাৰী বা চানমাৰী বা ক'ব বিচাৰিম যে বেলতলা যিবোৰ স্থান আছে সেই স্থানসমূহত প্ৰতিবাদী কাৰ্যসূচী পোৱাৰ ভাগৰ পৰা তেওঁলোকে সাব্যস্ত কৰিব বুলি ইতিমধ্যে জনাইছে আৰু এই মুহূৰ্তত জনাব বিচাৰিম যে যি চৰকাৰ আৰু যি মালিক মটৰ পৰিবহণ সন্থা আছে আৰু চৰকাৰ যি চৰকাৰ নিজৰ স্থিতিত এতিয়াও অটল আছে কিন্তু তাৰ ভোগ ভুগিবলগীয়া আছে সাধাৰণ জনতা আপুনি যদি প্ৰত্যক্ষ কৰে বা আপুনি যদি চাই গণেশগুৰিৰ পৰা যদি ছয় মাইল অভিমুখে যাবলৈ হয় তেতিয়া আপোনালোকে আপুনি এতিয়া জমৰ যন্ত্ৰণা ভুগিবলগীয়া হৈছে কিন্তু কিছুসংখ্যক বাছে চলিছে অসম ৰাজ্যিক পৰিবহণ বিভাগৰ যিবোৰ বাছ আছে 250খন বাছ গুৱাহাটী মহানগৰীত চলিছে কিন্তু তাৰ পৰিৱৰ্তে কিন্তু কোনো ধৰণৰ বাছ চলা নাই যিবোৰ চিটি বাছ সেই চিটি বাছসমূহ প্ৰায়ভাগ চিটি বাছ বন্ধ হৈ আছে আৰু তাৰ ফল যিহেতু সাধাৰণ ৰাইজে ভুগিবলগীয়া হৈছে যিবোৰ অফিচ কাছাৰীলৈ যোৱা যিসকল লোক আছে সেই লোকসকলৰ যন্ত্ৰণা ভুগিব লাগিছে কিয়নো অফিচ কাছাৰীলৈ যিসকল যোৱা লোক আছে তেওঁলোকে সদায় চিটি বাছ ব্যৱহাৰ কৰে বা ক'ব বিচাৰিম বা চিটি বাছ বা অন্যান্য যি উবেৰলা আছে সেই উবেৰলাৰ বাহন ব্যৱহাৰ কৰে কিন্তু উবেৰলা বাহন এই মুহূৰ্তলৈকে খোলা হৈছে কিন্তু তাৰ উবেৰলা যিবোৰ বাহন আছে সেই বাহনত যথেষ্ট ব্যয়বহুল কিন্তু তাৰ পৰিৱৰ্তে যি সাধাৰণ ৰাইজ আছে ধৰি লওঁ 10 টকা হয় অ'লা বা উবেৰ এখন ব্যৱহাৰ কৰিব লাগিলে হয়তো সেয়া 100ৰো অধিক হ'বগৈ টকা সাধাৰণতে সাধাৰণ ৰাইজে তেওঁলোকে নিজৰ পকেটৰ পৰা অতিৰিক্ত ভাড়া দিবলগীয়া হৈছে যিহেতু এই চকা বন্ধ কিন্তু ইয়াত ক'বলৈ গ'লে চৰকাৰী পক্ষ সম্পূৰ্ণৰূপে ব্যৰ্থ হোৱা নাই নে যে এছটিচিত চিটি বাছ দিছে কিন্তু এছটিচিৰ চিটি বাছ দিওঁতেও দিয়াৰ পিছতো আচলতে সকলোকে সামৰি ল'বলৈ সক্ষম হোৱা নাই হয় চৰকাৰ সম্পূৰ্ণৰূপে ব্যৰ্থ হৈছে যদি আপুনি চাই চৰকাৰে কেৱল কৈছে যে গুৱাহাটী মহানগৰীত 250খন বাছ দিয়া হৈছে যিহেতু অনিৰ্দিষ্ট কালে চকা বন্ধ কাৰ্যসূচী গ্ৰহণ কৰাইছে কিন্তু আপুনি চাব যায় গুৱাহাটী মহানগৰীত যিবোৰ বাস্তৱ দেখিব সেই বাস্তৱসমূহত প্ৰায় যদি গুৱাহাটী মহানগৰী চাব যায় গোটেই গুৱাহাটী মহানগৰীত 100খনমানহে চিটি বাছ এনেধৰণৰ বাছ চলিছে সেই বাছৰ বাবে সাধাৰণ ৰাইজে অসন্তুষ্টি ভোগ কৰিছে বা সাধাৰণ ৰাইজে যন্ত্ৰণা ভোগ কৰিবলগীয়া হৈছে কিয়নো যিবোৰ অফিচ কাছাৰীলৈ যোৱা লোক আছে সেই লোকসকলক ঘণ্টাৰ পিছত ঘণ্টা বাছ ষ্টেণ্ডত ৰখি থাকিবলগীয়া হৈছে বাছ ষ্টেণ্ডত ৰখি থকা হোৱাৰ ফলত অফিচ কাছাৰীলৈ যোৱা পলম হৈছে আৰু যিবোৰ বাছ আছে মই ক'ব বিচাৰিম যে এনে কিছুমান চিটি বাছ চলিছে যিবোৰ চিটি বাছত সাধাৰণতে ভাড়া যি ন্যূনতম ভাড়া আছিলে 7ৰ পৰা 8 টকা কিন্তু সেই চিটি বাছসমূহৰ ভাড়া 10ৰ পৰা 15 টকা পৰ্যন্ত হৈছে এই ক্ষেত্ৰত কিন্তু চৰকাৰে যেনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগিছিল কিন্তু তেনেধৰণৰ আজি পৰ্যন্ত ব্যৱস্থা গ্ৰহণ কৰা নাই আৰু এইখিনিতে মই ক'ব বিচাৰিম যে চৰকাৰ নিজৰ পক্ষত অটল আছে আৰু ঠিক একেদৰে চিটি বাছ মালিক যি মটৰ পৰিবহণ সংস্থা আছে সেই মটৰ পৰিবহণ সংস্থা নিজৰ যি স্থিতি সেই স্থিতি অটল আছে কিন্তু এনেধৰণৰ অটল যদি থাকে যদি ইয়াৰ ভোগ কেৱল ভুগিব লাগিব সাধাৰণ আপুনি মই আপোনাৰ মোৰ দৰে সাধাৰণ ৰাইজ কাৰণ সাধাৰণ ৰাইজৰ যিবোৰ আপুনি কৈছে যে কাইলৈ মটৰ পৰিবহণ সন্থাৰ বা তেওঁলোকৰ কৰ্মীসকলে ধৰ্ণা কাৰ্যসূচী তেওঁলোকে প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিব ইয়াৰ পিছত কি তেওঁলোকে আশাৰে বাট চাইছে যে চৰকাৰে ইয়াৰ পিছতো তেওঁলোকৰ কথা শুনিব আৰু চৰকাৰৰ কি স্থিতি আপুনি কথা পাতিছিল কোনোবা বিভাগীয় কৰ্তৃপক্ষৰ সৈতে হয় বিভাগীয় কৰ্তৃপক্ষৰ সৈতে কথা পাতিব বিচাৰিছিলোঁ কিন্তু চৰকাৰ যি নিজৰ স্থিতি সেই নিজৰ স্থিতি অটল আছে কিন্তু অসম ৰাজ্যিক পৰিবহণ বিভাগৰ বিভাগটো যি আছে সেই বিভাগটোৱে কৈছে যে চৰকাৰে যি সিদ্ধান্ত গ্ৰহণ কৰিব তেওঁলোকে সন্মতি জনাব কিন্তু চৰকাৰে এই মুহূৰ্তত নিজৰ স্থিতি অটল আছে মটৰ পৰিবহণ সংস্থাৰ নিজৰ স্থিতি অটল আছে কালি তেওঁলোকে প্ৰতিবাদ কৰিব প্ৰতিবাদৰ পিছতো যদি তেওঁলোকৰ তেওঁলোকৰ যিবোৰ দাবীসমূহ আছে ৰোড টেক্সকে ধৰি আদি ভাড়া বৃদ্ধি যিবোৰ দাবী আছে সেই দাবীসমূহ নামানিলে তেওঁলোকে পৰৱৰ্তী সময়ত কেনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিব সেয়া সময়ত লক্ষণীয় হৈ পৰিব কিন্তু মটৰ পৰিবহণ যি সংস্থা আছে সেই সংস্থাই বাৰে বাৰে তেওঁলোকৰ
সভা সমিতিয়ে আয়োজন করেছে তেওঁলোকৰ যিবোৰ বিষয়বিবে আছে রাজ্যৰ যিবোৰ প্রান্তে প্রান্তে বিষয়বিবে আছে সেই বিষয়বিবসকল একত্রিত হৈছে আৰু তেওঁলোকে পৰৱৰ্তী পদক্ষেপ কি লব এনে ধৰণৰ ঘনে ঘনে সভা অনুষ্ঠিত হৈছে কিন্তু সাব যি যায় সাধারণ রাইজর এই ভুগিবলগীয়া আছে সাধারণ রাইজ যেহেতু জামর যন্ত্রণা ভুগিছে ঘণ্টা পিছত ঘণ্টা বুন্দাপর দি যেহেতু বাস্তন সময় রখি থাকবলগীয়া আছে কিন্তু এই ক্ষেত্রে যদি কোনো সরকার বা মত পরিবহন কাছাড়ি গৈ পাবলে সক্ষম হোৱা নাই হীরক ধন্যবাদ জ্ঞাপন কৰিছো আপুনি ছবিখন দেখুৱাইছে আসলতে কি স্থিতি আছে কাইলৈ তেওঁলোকে প্রতিবাদী কার্যসূচী ঘোষণা কৰিছে ঠিকই কিন্তু ইয়ার মাজতে সরকারে কি ধরনের পদক্ষেপ লব ইয়ার পূর্বর যখন মিটিং তাত কৈছিল মন্ত্রী চন্দ্রমোহন পাটোয়ারিয়ে যে সাত দিনের সময়সীমা আর সাত দিনের সময় লৈছে তার পিছতে সকলোখিনি হয়তো বিচাৰি উলিয়াব এটা সমাধান সূত্র কিন্তু আনহাতে নিজের স্থিতিত অটল আছে যেহেতু বতর পরিবহন সন্থা ইয়ার মাজতে যি সাধারণ জনতা তেওঁলোকৰ জমৰ যন্ত্রণা তেওঁলোকৰ মরণ হৈছে আর এটা সরকারি পক্ষ এসটিসির হয়তো পর্যাপ্ত বাস দিবলৈ সক্ষম হোৱা নাই যার পরিপ্রেক্ষিতত সমস্যা আর বাড়ি গিয়ে আছে জটিল হয়ে পড়েছে গোটাই সমস্যা এটা কেতিয়া পর আছে তৃতীয় দুদিন ইতিমধ্যে পার হয়েছে এই চকা বন্ধর আর কেতিয়ালৈ সর্বসাধারণ এনেক ভুগিব লাগিব উত্তর কিন্তু নিশ্চয়কৈ এই মুহূর্তে হয়তো কারোরে হাতত নাই এয়া চকা বন্ধর প্রসঙ্গ আছিল আন কিছু বিষয় আহিছো রাজনীতির বিষয় রোগীক লগত লৈ রাজনীতি অনুচিত এই মন্তব্য করেছে মন্ত্রী হিমন্ত বিশ্ব শর্মায় হাসপাতালের বিছনা প্রাক্তন মুখ্যমন্ত্রী তরুণ গগৈ এটা চিকিৎসাধীন হয়ে আছে হাসপাতালের গগৈ উলায় অহার পিছত একেলগে রাজ্যের রাজনীতি গরম করার পণ লৈছে আনহাতে এআইইউডিএফ প্রধান বদরুদ্দিন আজমলে গগৈ আজমলের বন্ধুত্ব কিন্তু বারুকই আমনি করেছে মন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মাক নির্বাচনের পূর্বে রাজ্য তুঙ্গত উঠিছে এনেক রাজনৈতিক নেতাবর মুখ চুপতি আর গগৈ আজমলের বন্ধুত্ব আমনি দিছেহি মন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা নতুনক গঠিত রাইজর দলকও ব্যঙ্গাত্মক ভাষায় সমালোচনা করলে মন্ত্রীগিয়ে বিরোধী বিধায়কর অভিযোগ খণ্ডন করে বিজেপির দিনত শাসক বিরোধী বিধায়কর দখলত থাকা প্রতিটি সমষ্টিতে সমানে সমানে উন্নয়ন হওয়া বলেও দাবি করেছে মন্ত্রীগিয়ে বেমারত থাকা ব্যক্তিক লগত লৈ রাজনীতি করার কথা চিন্তা করব নালাগে তেখেতক ভালে সুস্থিরে আমি ঘরলৈ পঠাই দিও তারপর যি করে করব রিপোর্টে কৈছে যে মৃত্যুটা চূড়ান্ত হওয়া নাই মই তেওঁলোকৰ ভিতৰৰ এই খেলাখনক লৈ আমি ব্যস্ত নহয় আমি আমাৰ ৰাস্তাত আছো আৰু আমাৰ ৰাস্তাৰে আমি এখত আছো এবার বরভূমির খবর আহিছো বরভূমিত পুনৰ বৃদ্ধি হব নেকি রাজ্যপাল শাসনৰ কার্যকাল ডিসেম্বর পূর্বে বিটিআরৰ নির্বাচন পতার পক্ষপাতি নাছিল সরকার কিন্তু অবশ্যই শেহতীয়াকৈ ক্যাবিনেটত সেই ধরনের একটা সিদ্ধান্ত লৈছে আজি নির্বাচন পতা নপতা সন্দর্ভত শীঘ্রে সিদ্ধান্ত লওয়ার ঘোষণা করা হয়েছিল কিন্তু বিভিন্ন বিরোধী রাজনৈতিক দলের কি যুক্তি সেই সন্দর্ভত এই প্রতিবেদন আগবাই বিদায় লৈছো ধন্যবাদ পুনৰ অনিশ্চয়তাত বৰভূমিৰ নিৰ্বাচন সৰ্বদলীয় বৈঠকত নোলাল কোনো সিদ্ধান্ত চৰকাৰৰ হুহুকা পিছলা নীতিত অসন্তুষ্ট বিৰোধী কোভিড পৰিস্থিতিৰ দোহাই দি ডিচেম্বৰৰ পূৰ্বে বিটিআৰত কোনো পধ্যেই নিৰ্বাচন অনুষ্ঠিত কৰাৰ পক্ষপাতি নহয় ৰাজ্য চৰকাৰ কিন্তু সম্পূৰ্ণ ওলোটা স্থিতিত সকলো বিৰোধী দল কোভিড প্ৰটকল সৰ্বাত্মকভাৱে মানি পাতিব লাগে নিৰ্বাচন গণসুৰক্ষা পাৰ্টিৰ নেতা তথা সাংসদ নবকুমাৰ শৰণীয়াৰ ক্ষোভ রাজ্যপালের শাসন মানি ললেও পক্ষপাতি নহয় রাজ্যপাল শাসনের কার্যকাল বৃদ্ধির নির্বাচন অনুষ্ঠিত নহলেও বরভূমিত অব্যাহত আছে বিশাল বিশাল রাজনৈতিক সভা বরভূমিত নির্বাচন পাতি আদর্শ দেখাওক স্বাস্থ্য বিভাগে আমার ফল আমি যাতে ওইদিন গভর্নর রুলের শেষ হওয়ার আগে ছয় মাস হওয়ার আগে ইলেকশন পাতে আমি অকল আমি মই এমপি হিসাবে নহয় আমার প্রায় পার্টিবিলাকে সেই কথাটোই কৈছে আমি মানা করলেও সরকারে মানা করলেও ডেইলি মিটিং সভাবিলাক হয়ে আছে ভবিষ্যতের স্বার্থত বিদেশী রাজ্যের ভবিষ্যতের স্বার্থত ইলেকশনটা ডিউ টাইমভুক্ত হওয়াটা জরুরি কারণ বিশেষভাবে যিখিনি আমার কোড অফ কন্ডাক্ট হয়েছে বা গভর্নর রুলের কারণে এই যে ইয়ার ফাইন্যান্সিয়াল যে ইয়ার 19-20 যথেষ্ট ক্ষয়ক্ষতি হয়েছে আর যদি আমি কিছু সময় নাপাও কামর কারণে হয়তো অহা বছর বিদেশী রাজ্য যথেষ্ট লুজার হব নির্বাচন নপতার বাবে প্রশাসন বিহীন আর উন্নয়ন স্তব্ধ হয়ে পড়েছে বরভূমি যার দুর্ভোগ ভুগিছে রাইজে শীঘ্রই নির্বাচন পতার যুক্তি দাঙি ধরে কংগ্রেসের প্রশ্ন নির্বাচনী আচরণ বিধি বলবতর সময়ত সরকারে কেন ঘোষণা করলে বিটিআর কোড অফ কন্ডাক্ট থাকার সময়ত বিটিআর আর বিটিআর এক্সটেনশন আর এক্সক্লুশন ইনক্লুশন ভিলেজ সেই সম্পর্কে কি কারণত কমিশনখন বনালে নির্বাচন মাত্র 12 দিনের কারণে 8 মাস বিটিসির প্রার্থী বিটিসির রাজনৈতিক দল বিটিসির সাধারণ রাইজে সকল সুবিধার পর বঞ্চিত হয়েছে চারিওফালের পর এই 8টা মাহত বিটিসির প্রশাসন নোহার নিচিনা হয়েছে
AIUDFর অভিযোগ বড়ভূমিত নির্বাচন নাপাতি গণতন্ত্রক ভুলুণ্ঠিত করেছে সরকারে। বিটিডি এটা প্রসেস চলি আছে, নোটিফিকেশন হয়েছে, ইলেকশন স্টার্ট হয়েছে, নমিনেশন সাবমিশন হয়েছে, ক্যান্ডিডেট ডিক্লেয়ার হয়েছে, স্ক্রুটিনি হয়েছে, ফাইনাল হয়েছে, ক্যাম্পেইন স্টার্ট হয়েছে। ওয়ান্স গেম ইজ স্টার্টেড অলরেডি, সেম গভর্নমেন্ট অ্যানাদার নোটিফিকেশন ইম্পোজিং অ্যানাদার নোটিফিকেশন ইজ ইটস নট এ ভ্যালিড, ইটস নট লিগেলি ভ্যালিড নয়। এটা প্রসেস স্টার্ট হয়েছে, প্রসেসটা মাঝে বন্ধ করে দিয়াটো আইনগতভাবে সমীচীন নয়। বিরোধীর তীব্র যুক্তি আর আকুর গোষ্ঠীটির পাছত বড়ভূমির নির্বাচন সন্দর্ভত ক্যাবিনেটেহে সিদ্ধান্ত লব বলে সদরি করে মন্ত্রী হিমন্ত বিশ্ব শর্মায়। নির্বাচন আমিও বিচারিছো মানুষের জীবনের মূল্য নে আন ধরনে করব পারি, গতি আজি বহুত দলে বহুত পরামর্শ আগবাইছে, এই গোটেখিনি পরামর্শের ভিত্তিত ক্যাবিনেটে সিদ্ধান্ত লব। উল্লেখযোগ্য যে 30 অক্টোবরত বড়ভূমিত মেয়াদ উপলিব রাজ্যপাল শাসনের, তার পূর্বে এই নির্বাচন অনুষ্ঠিত করার দাবি তুলিছে রাজনৈতিক দলবুরে। ক্যামেরা পার্সন প্রভাসর সহযোগত গুয়াহাটির বিজু কুমার ডেকা আর বলেন ভট্টাচার্যর রিপোর্ট, নিউজ 18, অসম, নর্থ ইস্ট।